স্পষ্টীকরণ এআইডিএফৰ সাধারণ সম্পাদক আমিনুল ইসলামৰ। জাতীয় পতাকাক ময়ো সন্মান কৰোঁ, কিন্তু স্বাধীনতাৰ নামত তিনিদিন পতাকা উত্তোলন কৰিবলৈ কোৱাটো নাটক। দেশৰ স্বাধীনতাৰ 75 বছৰ উপলক্ষে কেন্দ্রীয় চৰকাৰৰ সমগ্র দেশবাসীলৈ আহ্বান। 13 আগষ্টৰ পৰা 15 আগষ্টলৈ সকলোৰে ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিব। দিন ৰাতি যাতে জাতীয় পতাকা উৰুৱাই ৰাখিব পাৰে তাৰ বাবে ৰাষ্ট্ৰীয় পতাকা সংহিতাৰো সংশোধন কৰিছে কেন্দ্রীয় চৰকাৰে। কেন্দ্রীয় চৰকাৰৰ এই আহ্বানৰ পাছত অসমত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই সকলোকে ঘৰে ঘৰে পতাকা উত্তোলন কৰি দেশপ্ৰেমৰ পৰিচয় দিবলৈ আহ্বান জনাইছে। কিন্তু চৰকাৰৰ এই আহ্বানক হজম কৰিব পৰা নাই বিৰোধী দলে। পতাকা উত্তোলন কৰি দেশপ্ৰেমৰ পৰিচয় দিয়া ধৰণৰ আহ্বানত ক্ষুব্ধ একাংশ বিৰোধী। সোমবাৰে সংবাদ মাধ্যমৰ সন্মুখত জাতীয় পতাকাক লৈ কৰা মন্তব্যৰ মঙলবাৰে স্পষ্টীকৰণ দিয়ে এআইডিএফৰ সাধাৰণ সম্পাদক তথা বিধায়ক আমিনুল ইসলামে। দেশটো এনেকুৱা আছিল যে যোৱা তিনিদিন ভাৰতবৰ্ষৰ প্ৰতিটো ফেমিলিয়ে মানে তিৰংগাটো কম্পালচৰি মেণ্ডেটৰী কৰিছে। শব্দটো মেণ্ডেটৰী, মোৰ শব্দটো মেণ্ডেটৰীত মোৰ প্ৰব্লেম যে কথাটো হৈছে যে অমৃত মহোৎসৱ হৈছে ভাৰতবৰ্ষৰ পতাকা, ভাৰতবৰ্ষৰ গান, ভাৰতবৰ্ষৰ প্ৰতীক চিহ্ন, এইবিলাক আমাৰ কোনো অহংকাৰ, আমাৰ কোনো গৰ্ব, আমি এশবাৰ চেলুট কৰোঁ এইবিলাক। বিধায়ক আমিনুলৰ মন্তব্য, আৰ এছ এছৰ পৰা পতাকাৰ সন্মান নিশিকো, আনৰ পৰা দেশপ্ৰেম শিকিব লাগিব বুলি মই নাভাবোঁ, পতাকাৰ নামত ব্যৱসায় কৰিছে চৰকাৰে। সেই আৰ এছ এছে আজিলৈকে না 15 আগষ্টত, না 26 জানুৱাৰীত, না গণতন্ত্ৰ দিৱসত, না মানে আমাৰ স্বাধীনতা দিৱসত কোনোদিনেই তেখেতে আৰ এছ এছৰ অফিচত পতাকা উত্তোলন নকৰিলে। সেই আৰ এছ এছে এতিয়া আমাক দেশপ্ৰেমৰ লেচন দিব, পাঠ দিব, এই কথাটো আমাক সহ্য হোৱা নাই। মুখ্যমন্ত্ৰী শৰ্মাৰ আহ্বান, হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচীক লৈ এনেদৰে অব্যাহত আছে ক্ৰিয়া প্ৰতিক্ৰিয়া। ত্ৰিৰংগা পতাকাক লৈ কোনেও কোনো কাৰণতে যাতে ৰাজনীতি নকৰে তাৰ কাৰণে সকলোকে সকীয়াই দিছে। ভিডিঅ' জাৰ্নেলিষ্ট শ্যামলৰ সহযোগত হিমাংশু চহৰীয়া, ৰিপৰ্ট অসম লাইভ 24।